Welcome students, aji ami alochona korim preposition. Preposition or at, on, in, kot ami keneke use koribo lage, hotik bhabe keneke ami use korim. Hundor koi aji moi tomalokok bislekhon kori dekhuam aru bujhai dim tomaloke just monojog diya nischoy bujhibo pariba. Aru oti lagotial ami hodai ei bilak use kori thaku sentence eta jete ami ingrajit likhim ba kom jete ami preposition bilak hotike use koribo noarim. তো সেন্টেন্সটো একেবারে ইনকারেক্ট হৈ যাব আজি মই এই তিনিটা বিষয়ে ভালকে বুজাই দিম তোমালোকে জাস্ট ভিডিওটো চোৱা এট অন ইন এই কেটা আসলেতে আমি টাইম বা প্লেস দ্যাট মিন্স সময় আৰু ঠাইৰ ক্ষেত্ৰত ব্যৱহাৰ কৰো তো এতিয়া টাইমৰ ক্ষেত্ৰত আমি কেনেকে ইউজ কৰো তোমালোকক দেখুৱাই দিছো আৰু ইয়াতে মই কেটামান পইণ্ট লিখিছো তোমালোকে এই পইণ্ট কেটা মনত ৰাখিবলৈ চেষ্টা কৰিবা নিশ্চয় বুজি পাবা প্ৰথমতে মই তোমালোকক এটৰ ব্যৱহাৰটো দেখাই দিছো যে এট আমি কত ব্যৱহাৰ কৰিম ইয়াতে মই লিখি দিছো যে কোনো নিৰ্দিষ্ট সময়ৰ আগত বুজালে দ্যাট মিনছ যে কম সময় কিন্তু মানে আমি কি বুজিলোঁ এটা সময়ৰ আগত আমি এট ব্যৱহাৰ কৰিম যেতিয়া সময়টো কম সময়ৰ ভিতৰত হ'ব এটা নিৰ্দিষ্ট সময় হ'ব ধৰি লোৱা যে এট 6 PM দ্যাট মিনছ এটা নিৰ্দিষ্ট সময় 6 PM মানে 6টা বজাত এট নাইট নাইটৰ আগতে আমি কি ইউজ কৰিম এট প্ৰিপজিশ্যন ব্যৱহাৰ কৰিম আকৌ এট নুন দুপৰ মানে দুপৰটো এটা খুব কম সময় বুজায় সেইকাৰণে ইয়াৰ আগতে আমি এট প্ৰিপজিশ্যন ব্যৱহাৰ কৰিম আকৌ এট মিডনাইট মিডনাইটৰ আগতে আমি এট প্ৰিপজিশ্যন ব্যৱহাৰ কৰিম এতিয়া ধৰা যে আই উইল গ' দেয়াৰ এট 6 PM মই তাত 6টা বজাত যাম হি কেম হেয়াৰ এট নাইট হি কেম হেয়াৰ এট নাইট ৰাতি তেওঁ ইয়াত আহিছিলে The man met me yesterday at midnight. I will go there at noon. এনেকুৱা আমি ইউজ কৰিব লাগিব যেতিয়া আমি খুব কম সময়ৰ ভিতৰত বুজাম যেতিয়া আমি এটা নিৰ্দিষ্ট সময় বুজাম তেতিয়া আমি এট প্ৰিপজিশ্যনটো ব্যৱহাৰ কৰিম তো নিশ্চয় বুজিব পাৰিছা এতিয়া আমি অন অনটো আমি কেতিয়া ব্যৱহাৰ কৰিম ইয়াতে লিখা আছে এটা দিন বা তাৰিখ বুজাবলৈ দেট মিনছ নিৰ্দিষ্ট এটা দিন বুজাবলৈ বা তাৰিখ বুজাবলৈ আমি অন প্ৰিপজিশ্যনটো ইউজ কৰিম ইয়াতে লক্ষ্য কৰা অন ছানডে তো এইটো ডেৰ আগত মই অনটো ইউজ কৰিলোঁ আকৌ 15 এপ্ৰিল এইটো এটা নিৰ্দিষ্ট ডেট বুজাইছে তাৰিখ বুজাইছে অন হলিডে নিৰ্দিষ্ট দিন বুজাইছে সেইকাৰণে ইয়াৰ আগত আমি অন ব্যৱহাৰ কৰিম ধৰি লোৱা হি কেম হেয়াৰ অন ছানডে তেওঁ ইয়াত ৰবিবাৰে আহিছিল আই উইল গ' টু গুৱাহাটী অন মানডে মই সোমবাৰে গুৱাহাটীলৈ যাম আই উইল ডু দ্য ৱৰ্ক অন হলিডে তো এনেকৈ আমি অনটো ইউজ কৰিম কেতিয়া যেতিয়া এটা দিন বুজাব বা তাৰিখ বুজাব তেতিয়া আমি অন প্ৰিপজিশ্যনটো ব্যৱহাৰ কৰিম এতিয়া আকৌ ইনটো লৈ লক্ষ্য কৰা ইনটো হৈছে যে দীঘলীয়া সময় বুজালে এটা লং টাইম লং পিৰিয়ড যদি বুজায় লং দীঘল সময় যেতিয়া বুজাব তেতিয়া আমি ইনৰ ব্যৱহাৰ কৰিম আকৌ লক্ষ্য কৰা ইয়াতে মই লিখি দিছোঁ মান্থ ইয়াৰ চেঞ্চুৰী এইবিলাক দীঘলীয়া সময় বুজাইছে লং টাইম পিৰিয়ড বুজাইছে সেইকাৰণে এইবিলাকৰ আগত আমি ইন প্ৰিপজিশ্যনটো লিখি দিম ইন জানুৱাৰী ইন দ্য ছামাৰ ইন 1990 ডেট মিনছ যে এইবিলাক এইটো মাহ বুজাইছে এইটো গৰমৰ বন্ধ ডেট মিনছ এটা দীঘলীয়া সময় বুজাইছে আকৌ এইটো চন বুজাইছে যে 1990 তো এইবিলাকৰ আগত আমি ইন ব্যৱহাৰ কৰিম ছাপ'জ হি ৱাজ বৰ্ণ ইন 1990 তেওঁ 1990 চনত জন্ম হৈছিল আই উইল গ' টু বম্বে ইন জানুৱাৰী মই জানুৱাৰীত বম্বেলৈ যাম দ্য বয় উইল কাম ইন দ্য চামাৰ ল'ৰাজন গৰমৰ বন্ধত আহিব এনেকুৱা যেতিয়া আমি চেণ্টেন্স প্ৰকাশ কৰিম তেতিয়া আমি ইনটো লগাই দিম ডেট মিনছ দীঘলীয়া সময় বুজালে আমি ইনটো ধুনীয়াকৈ লিখি দিম তো এতিয়া আকৌ আমি প্লেছৰ ক্ষেত্ৰত ঠাইৰ ক্ষেত্ৰত আমি এই তিনিটা কেনেকৈ ইউজ কৰোঁ এতিয়া তোমালোকে লক্ষ্য কৰা যেতিয়া আমি কোনো এখন ঠাইত বুজাম তেতিয়া আমি এটটো কেতিয়া ব্যৱহাৰ কৰিম অন কেতিয়া ব্যৱহাৰ কৰিম আকৌ ইনটো কেতিয়া ব্যৱহাৰ কৰিম তোমালোকে জাষ্ট লক্ষ্য কৰা তো ষ্টুডেণ্টছ এতিয়া আমি আলোচনা কৰিম প্লেছ ডেট মিনছ ঠাইৰ ক্ষেত্ৰত আমি এই তিনিটা প্ৰিপজিশ্যন কেনেকৈ ইউজ কৰোঁ তোমালোকে জাষ্ট লক্ষ্য কৰা যে এটটো আমি কেতিয়া ইউজ কৰিম প্লেছৰ ক্ষেত্ৰত যেতিয়া এখন সৰু ঠাই বুজাব সৰু ঠাইৰ আগত আমি কি ব্যৱহাৰ কৰিম এট ব্যৱহাৰ কৰিম তো ইয়াতে লক্ষ্য কৰা মই লিখি দিছোঁ এট অফিচ এট হোটেল ডেট মিনছ যে সৰু এখন ঠাইত থকা যেতিয়া বুজাব যে সৰু এখন ঠাইত আছে তেতিয়া
আমি এট প্রিপজিশনটো লগাই দিম। সাপোজ এট বাসুগাঁও, বাসুগাঁও এটা সৰু ঠাই হয়, তো ইয়াৰ আগত আমি এট ভৰাই দিম, এট ভিলেজ, এট হোম, এনেকুৱা। তো নিশ্চয় বুজি উঠিছে। সাপোজ দ্য মেন ইজ এট অফিচ, মানুহজন অফিচত আছে, আই এম এট হোটেল, মই হোটেলত আছোঁ। তো নিশ্চয় বুজি উঠিছে। এতিয়া ইনটো আমি ক'ত ইউজ কৰিম, যে ডাঙৰ ঠাইৰ আগত আমি ইন প্ৰিপজিশ্যনটো ইউজ কৰিম। যেনেকৈ ইয়াতে লিখি দিছোঁ যে এন দিল্লী, এন দিল্লী, এন কলকাতা, এন বম্বে। তো তোমালোকে লক্ষ্য কৰা ইয়াতে যে দিল্লী এটা ডাঙৰ চিটি হয়, ডাঙৰ ঠাইৰ নাম হয়। তো সেইকাৰণে আমি ইয়াৰ আগত ইন প্ৰিপজিশ্যনটো ইউজ কৰিম। আকৌ ইন এ ফৰেষ্ট, ফৰেষ্ট এটা ডাঙৰ ঠাই হয়, সেইকাৰণে হাবি মানে। তো সেইকাৰণে ইয়াৰ আগতো আমি ইন প্ৰিপজিশ্যন ব্যৱহাৰ কৰিছোঁ। আকৌ ইন গুৱাহাটী, গুৱাহাটী এখন ডাঙৰ ঠাই হয়, চহৰ হয়, সেইকাৰণে ইয়াৰ আগত আমি ইন ব্যৱহাৰ কৰিছোঁ। চাপ'জ মাই আংকল লিভ ইন দেলহি, মোৰ খুৰা দেলহিত থাকে, আই লিভ ইন গুৱাহাটী, মই গুৱাহাটীত থাকোঁ। তো এনেকুৱা আমি ইন প্ৰিপজিশ্যনটো ব্যৱহাৰ কৰিম ডাঙৰ ঠাইৰ আগত। আকৌ মই কৈ দিছোঁ যেতিয়া মই লিখিম ইন অফিচ, ইন হোটেল, ইন লাইব্ৰেৰী, তেতিয়া কি বুজি পাবা, যেতিয়া আমি কোনোখন সৰু ঠাইৰ আগত ইন বহাই দিম তেতিয়া কি বুজি পাবা, ধৰি লোৱা এট অফিচ মানে অফিচত আছে, অফিচলৈ গৈছে। কিন্তু যেতিয়া মই অফিচৰ আগত ইন লগাই দিম তেতিয়া ডাইৰেক্ট অফিচৰ ভিতৰত থকা বুলি বুজিব লাগিব, যে ইন অফিচ ডেট মিনছ অফিচৰ ভিতৰত আছে, ইন হোটেল, হোটেলৰ ভিতৰত আছে। কিন্তু যেতিয়া এট অফিচ কৈ দিম, যে এট অফিচ মানে অফিচত, অফিচত নাথাকিব পাৰে, অফিচৰ বাহিৰতো থাকিব পাৰে, ডেট মিনছ অফিচলৈ গৈছে, এনেকুৱা অৰ্থত আমি এট ব্যৱহাৰ কৰিম। আকৌ ইনটো দিলে কি বুজিব লাগিব, যে ডাইৰেক্টলি অফিচৰ ভিতৰতে থকা বুলি ক'ব, যে ডাইৰেক্টলি হোটেলৰ ভিতৰতে থকা বুলি বুজিব লাগিব। তো নিশ্চয় বুজিব পাৰিছা। তো এতিয়া আকৌ অনটো আমি কেতিয়া ইউজ কৰোঁ, যে অনটো ইউজ কৰিম কোনো বস্তুৰ ওপৰত লাগি থাকিলে, কোনো বস্তুৰ ওপৰত যদি টাচ হৈ থাকে, টাচিং হৈ থাকে, তেতিয়া আমি অন প্ৰিপজিশ্যনটো ব্যৱহাৰ কৰিম। ধৰি লোৱা অন দ্য টেবল, দ্য বুক ইজ অন দ্য টেবল, কিতাপখন মেজৰ ওপৰত আছে। অন দ্য ফ্ল'ৰ, দ্য কেট ইজ ছিটিং অন দ্য ফ্ল'ৰ, যে যেতিয়া কোনো এটা বস্তুৰ ওপৰত টাচ খাই থাকিব, ডেট মিনছ লাগি থাকিব। তো এই অৰ্থত আমি অন প্ৰিপজিশ্যনটো লিখি দিম। তো নিশ্চয় তোমালোকে বুজিব পাৰিছা যে ইন, এট, অন এই তিনিটা প্ৰিপজিশ্যন আমি ক'ত কেনেকৈ ইউজ কৰোঁ। তো তোমালোকে জাষ্ট এইকেইটা কথা মনত ৰাখিবা, নিশ্চয় লিখিব পাৰিবা, আৰু এইকেইটা খুব প্ৰয়োজনীয়, আমি সদায় এইবিলাক ইউজ কৰি থাকোঁ। তো ষ্টুডেণ্টছ, আজিলৈ ভিডিঅ'টো ইয়াতে সামৰি মাৰিছোঁ। যদি ভিডিঅ'টো দেখি ভাল লাগিলে, কিবা এটা শিকিব পাৰিছা, লাইক এটা কৰি দিয়া, আৰু তোমাৰ বন্ধু বান্ধৱীলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়া, আৰু যদি কোনোবাই ছাবস্ক্ৰাইব কৰে এতিয়াই ছাবস্ক্ৰাইব কৰি লোৱা।